নমস্কাৰ বন্ধুসকল, মোৰ নাম দিব্যজ্যোতি ডেকা, চাৰ্টিফাইড ফিটনেছ ট্ৰেইনাৰ এণ্ড নিউট্ৰিশ্যনিষ্ট। তো আজি মই ভিডিঅ'টোত আপোনালোকক আৰ্মছ ৱৰ্কআউট কৰি দেখাম, মানে বাইচেপ আৰু ট্ৰাইচেপ। চ' বাইচেপ আৰু ট্ৰাইচেপ আপোনালোকৰ বহুত সৰু মাছ লয়, তো বেছি ট্ৰেইন কৰিব নালাগে, অলপ অলপ। চ' মই কাটিঙৰ প্ৰগ্ৰেম আপোনালোকক দেখাম, কাটিঙত কি প্ৰগ্ৰেম মই ইউজ কৰোঁ। মোৰ প্ৰগ্ৰেম চেঞ্জ হৈ থাকে, আপোনালোকৰ প্ৰগ্ৰেম চেঞ্জ কৰি থাকিব, এটা প্ৰগ্ৰেমে সদায় কৰি নাথাকিব। আফটাৰ ওৱান মান্থ বা আফটাৰ টু মান্থৰ পিছত প্ৰগ্ৰেম চেঞ্জ কৰি থাকিব। তো বাইচেপত থাকিব চাৰিটা ছেট আৰু ট্ৰাইচেপত থাকিব চাৰিটা ছেট। তো লেটছ ৱাচ দিছ।